Hello everyone, welcome to the world of Diminished Chords. এটো এটা টু পার্ট ভিডিও হব পার্ট 1 ত মই দেখাম যে এটা ডিমিনিশ কৰ্ড কেনেকৈ গঠা হয় নম্বৰ 2 ডিমিনিশ কৰ্ডৰ টাইপস কেটা হয় নম্বৰ 3 ডিমিনিশ কৰ্ডৰ শেপ কেটা কি কি আমি গিটাৰত কেনেকৈ ধৰিব পাৰো আৰু নম্বৰ 4 এটা সাসপেন্স হয় যেটো আপোনালোকে চালেহে গম পাব which is very important আৰু পার্ট 2 ত মই দেখাম how to use diminished chords to side of our video. Let's start. Diminished chord এটা 4 note chord হয় 4 note chord মানে আমি 4টা নোট মিলাই আমি এটা diminished chord বনাও আৰু ইয়াৰ টাইপ হল দুটা নম্বৰ 1 half diminished নম্বৰ 2 full diminished আৰু half diminished ফৰ্মুলাটো হল 1 flat 3 flat 5 flat 7 আৰু full diminished ফৰ্মুলাটো হল 1 flat 3 flat 5 double flat 7 এটা ডাবল ফ্ল্যাট 7 নামটো শুনি কিবা ভয় খাই পেলাই কি এবো বুলি কইলে ভিডিওটো স্কিপ কৰি নেপেলাও কাৰণ এটো এটা অতি সহজ বস্তু আৰু উদাহৰণ হিচাপে যদি আমি চাও we will go to C major scale সবতকে ইজি স্কেল হেতু আমি সকলোৱে জানো যে C major স্কেলৰ নোট কেটা হল C D E F G A B আৰু B টো হল 7 নম্বৰ নোট এটা ডাবল ফ্ল্যাট 7 মানে কি হেই B নোটটো যদি আমি এটা ফ্ল্যাট কৰি দিও তেতিয়া আমি নোটটো পাম B ফ্ল্যাট একেটা B ফ্ল্যাট যদি আকৌ এবাৰ ফ্ল্যাট কৰি দিও মানে ডাবল ফ্ল্যাট কৰি দিলো B টুক ডাবল ফ্ল্যাট কৰি দিলো আমি পাম A নহয়নে আৰু A টু কে নম্বৰ নোট 6 নম্বৰ নোট তো ডাবল ফ্ল্যাট 7 মানে 6 নম্বৰ নোটটোৱে হয় কিন্তু আমি থিওৰিটিক্যালি কওঁতে ডাবল ফ্ল্যাট 7 বুলি কম দিস ইজ জাস্ট থিওৰি নোটটো কিন্তু A হয় সো দ্যাট ইজ ডাবল ফ্ল্যাট 7 এতিয়া মই কলো যে ফুল ডিমিনিশৰ ফৰ্মুলাটো হল 1 flat 3 flat 5 flat 7 তো কি হয়নো চাওঁচোন 1 যদি আমি C মেজৰ স্কেলত চাও আৰু C ফুল ডিমিনিশ্ড কৰ্ডটো যদি আমি উলিয়াবলৈ চাও তেনেহলে নোট কেটা হ'ব নম্বৰ 1 C নম্বৰ 2 that is the flat 3 C মেজৰ স্কেলত 3 নম্বৰ নোটটো হল E আৰু হেতুক যদি আমি এটা ফ্ল্যাট কৰি দিও কাৰণ 3 ফ্ল্যাট আছে তেতিয়া আমাৰ হৈ যাব E ফ্ল্যাট 5 নম্বৰ নোটটো আমাৰ G আছিল C মেজৰ স্কেলত হেতুক আমি ফ্ল্যাট কৰি দিব লাগিব G ফ্ল্যাট আৰু 7 নম্বৰ নোটটো আমাৰ আছিল B হেতু ডাবল ফ্ল্যাট কৰি দিব লাগিব মানে A তো আমাৰ নোট কেটা হ'ব C E flat, G flat আৰু A তো সেই নোট কিটা ধৰো আমি গিটাৰত তো মই তিনটা শেপ দেখাম ফুল ডিমিনিশৰ এটা হল 6 string root এটা হল 5th string root আৰু 4th string root মই কি বুজাব বিচাৰিছো 6 string root মানে আমি C নোটটো আমি বিচাৰি ললো প্ৰথমতে this is the C note হয়নে এটো আমাৰ C note that is on the 8th fret তাৰ পিছত আমি দেখিলো আমি ফাৰ্স্ট ফিংগাৰটো যদি আমি এখিনি দিও ফিগাৰত চাই লব মই দি থৈছো ফিগাৰত so this is C note এটো A note that is the double flat 7 note এটো যেটো নোট হয় যেটো আপোনাৰ থাৰ্ড স্ট্ৰিংত আছে that is the flat third note আৰু flat 5 note to হ'ব this note the 7th fret second string on note so এটো হৈ গল আমাৰ full diminished C full diminished তো নোট কেটা হল C A E flat আৰু G flat 1 double flat 7 flat 3 flat 5 এনেকে ধৰিছো সিস্টেমেটিক্যালি নাই ধৰা 1 flat 3 flat 5 double flat 7 এনেকে নাই ধৰা কিন্তু হেগিটা নোট আছে আমাৰ তো দিস ইজ C full diminished আৰু এটা মুভেবল কৰ্ড হয় এটা এটো C diminished আমি যদি হাফ স্টেপ আগবঢ়াই দিও C sharp diminished full diminished D full diminished D sharp full diminished নহয় তো এনেকে পিছলৈ গৈ থাকিলে এটো ধৰক এটা আমাৰ F sharp তো F sharp full diminished F full diminished তেনেকৈ আমি পাই গৈ থাকিম so that is on the 6th string root একেটা বস্তু আমি চাম এটা 5th string rootত 5th stringত আমাৰ 3rd fret of the 5th stringত আমাৰ C note টো আছে তো ইয়াৰ পৰা যদি আমি এটো শেপ ধৰো ডায়াগ্ৰামত চাই লব this is the C note this is the flat 5th note that is the G flat এটো আমাৰ A note ফার্স্ট ফিঙ্গার যেটো ধৰি আছো হেতু আমাৰ A note হল that is the double flat 7 note আৰু এটো আমাৰ flat 3 note that is E flat so C full diminished আৰু এটো আন্তৰ্গতে মুভেবল হয় C full diminished C sharp full diminished D full diminished D sharp full diminished তেনে গৈ থাকিলে আমি বিভিন্ন কৰ্ড পাই গৈ থাকিম নেক্সট তো আমি আহিম 4th string rootত 4th stringত আমাৰ
10th ফ্ৰেটত আছে চি নোটটো তাৰ পৰা যদি আমি এটো শেপ ধৰি লওঁ যেটো মই ইন্ট্ৰোটোত চাৰিটা কৰ্ড বুজাইছিলো যে হেতু শেপ C the root number 1 flat 5 this is the G flat note flat 5 etu amar A note that is the double flat 7 aru etu amar E flat that is the flat 3 note aru it is also movable etu amar F note to F diminished etu amar G note to G diminished to teneke ami move kori pele ami chord ulai thibo so this is the full diminished এতিয়া আহি যাও হাফ ডিমিনিস্ট হাফ ডিমিনিস্টৰ ফৰ্মুলাটো মই কি কৈছিলো 1 ফ্ল্যাট 3 ফ্ল্যাট 5 ফ্ল্যাট 7 হয়নে সো 1 ফ্ল্যাট 3 ফ্ল্যাট 5 ফ্ল্যাট 7 ইয়াক আমি মাইনাৰ 7 ফ্ল্যাট 5 বুলিও কম মাইনাৰ 7 একানে কাৰণ 7 টো ফ্ল্যাট হল আৰু ফ্ল্যাট 5 নোটটো আছে একানে মাইনাৰ 7 ফ্ল্যাট 5 বুলিও আমি কোৱা হয় তো একেটা কথাই আমি যদি এটা সি মেজৰ স্কেলটো লগত কম্পেয়াৰ কৰো 1 to আমাৰ C এ থাকিব ফ্ল্যাট 3 to E ফ্ল্যাট থাকিব ফ্ল্যাট 5 to G ফ্ল্যাট থাকিব খালি এবাৰ ডাবল ফ্ল্যাট 7 ৰ জায়গাত ফ্ল্যাট 7 আহিছে তো এই কাৰণে আমাৰ B ফ্ল্যাট হ'ব নোটটো A নহয় B to 7 নোট তাপা এটা ফ্ল্যাট কৰি দিলো B ফ্ল্যাট হৈ গ'ল তো শেপ গিটা চাও 6 string rootত this is the shape হয়নে যদি আমি ডাবল ফ্ল্যাট অৰ লগত যদি আমি কম্পেয়াৰ কৰিছাম ফুল ডিমিনিশ্যন লগত কম্পেয়াৰ কৰিছাম this is the A to যোনটো আমাৰ ফাৰ্স্ট ফিংগাৰে ধৰি আছো ফোৰ্থ stringত this is the A note মানে ডাবল ফ্ল্যাট 7 এতিয়া আমাৰ ডাবল ফ্ল্যাট 7 নালাগে আমাৰ জাস্ট এটা ফ্ল্যাট 7 লাগে তো এটো যদি আমি উপৰলে এটা শার্প কৰি দিও মানে A এৰ পৰা যদি A শার্পলৈ আহো বা B ফ্ল্যাটলৈ যদি লৈ আহো তেতিয়া আমাৰ হাফ ডিমিনিস্টটো পাই যাম মানে ফ্ল্যাট 7 নোটটো পাই যাম এটা এটোটো আমি এনেকৈ আনি ধৰিব নোৱাৰো তো এই কাৰণে this is the shape ডায়াগ্ৰামত চাই লব বেছি ভাল হ'ব নেকি এনেকৈ স্ক্ৰিনখন কিমান দূৰত আছে মই ধৰিব পৰা নাই C B flat প্লেন গৈছে ৰব অন প্লেন ব্ৰেক দিব লাগিব তো এইখিনিতে মই কথা এটা ক'ব বিচাৰো যে আপোনালোকে যেটো আউটপুট দেখিছে যিখিনি মই ভিডিও আপোনালোকে পাইছে মই আজিলৈকে আপলোড কৰি আছো যিখিনি মই ফ্ৰীলি ভিডিও দি থাকো তাৰ ইনপুটখিনি আসলতে বহুত বেছি মই স্ক্ৰিপ্ট এটা ভালকে লিখিব লাগে মই বহি বহি স্ক্ৰিপ্ট লিখো যাতে আপোনালোকে বুজিব পাৰে ভালকে কেনেকৈ আপোনাক মই সহজে বুজাব পাৰিম তাৰ বাবে মই স্ক্ৰিপ্টটা লিখি লওঁ আগতে তাৰ পিছত মোৰ ৰুমত লাইট কোড থম কেমেৰা কোড থম হেকিনি কৰিব লাগে মাইকটো চাব লাগে খেৰ আছে নেকি আউটসাইড নয়েজ আছে নেকি গুটেখিনি চাই মেলি পেলাই কেতিয়াবা মই এনেকুৱা হয় ৰাতি 2-3টা বজাত ভিডিও মই কৰিব লগিয়া হৈছে কাৰণ বাহিৰত সাউন্ড হৈ থাকে তাৰ পিছত মই ভিডিও এডিটিং অডিও এডিটিং গুটেখিনি কৰি আপলোডত কৰা টেক্সট লগোৱা কিবা কিবি কৰা শেয়াৰ কৰা গুটেখিনি কাম মই অকলে কৰিব লাগে তো ইমানখিনি কামৰ আৰত যেতিয়া আপোনালোকে ভিডিওটো চাই যদি সাবস্ক্ৰাইব নকৰে মোৰ মনটো বহুত দুখ লাগে কাৰণ ইউটিউবে মোক কৈছে যে 50 to 60% of my viewers যি মোৰ চেনেলটো চাইছে কিন্তু সাবস্ক্ৰাইব নকৰে তো মই আপোনালোকক অকল এইটোই আহ্বান জনাম যে আপোনালোকে সাবস্ক্ৰাইব কৰিব আৰু যদি পাৰে আপোনালোকৰ যদি ভাল লাগে সঁচাকৈ বিচাৰে তেনে মোৰ ভিডিওটো শ্বেয়াৰ কৰিব শ্বেয়াৰ যিমান আপোনালোকে শ্বেয়াৰ কৰিব লাইক কৰিব বা কমেণ্ট কৰিব সিমান ইউটিউবে মোৰ ভিডিওটো ৰেকমেণ্ড কৰিব আৰু মোৰ দিয়কচোন ভাল লাগে অকণমান নহয়নে ইমানখিনি কষ্টৰ মূৰত মই অকল সিমানখিনি বিচাৰোঁ তো আশা কৰোঁ আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব খুব চলে প্লেন আমাৰ ঘৰ এয়াৰপৰ্টৰ ওচৰত সেইকাৰণে তো চি তাৰপিছত এইটো আহিলে আমাৰ বি ফ্লেট দিছ ইজ দ্য ফ্লেট থাৰ্ড নোট ই ফ্লেট আৰু এইটো জি ফ্লেট ফ্লেট ফিফথ হাফ ডিমিনিস্ড অ'কে তেনেকৈ এইটো আমাৰ ফুল ডিমিনিস্ড আছিলে এইটো আমাৰ ফ্লেট ডাবল ফ্লেট 7 আছিলে এই নোটটো যদি আমি এপিনে কৰি দিওঁ দিছ ইজ দ্য হাফ ডিমিনিস্ড কিন্তু আমি ধৰোতে এইটো আৰামছে এনেকৈ ধৰোঁ 1 ফ্লেট 5 ফ্লেট 7 ফ্লেট 3 শেপটো একে লাগিছে নি বাৰু এইটো শেপৰ লগত হয়নে ইয়াত কিন্তু এইটো ফুল ডিমিনিস্ড হয় যোনটো আমাৰ ফোৰ্থ ষ্ট্ৰিং ৰুটত আছিলে চি ফুল ডিমিনিস্ড একেটা শেপ যদি আমি ফিফথ ষ্ট্ৰিঙৰ পৰা যদি লওঁ তেতিয়া কিন্তু এইটো হাফ ডিমিনিস্ড হৈ যায় মন কৰিবলগীয়া কথা এটা দিছ ইজ দ্য হাফ ডিমিনিস্ড আৰু দিজ আৰ অল মুভেবল C sharp D sharp E half diminished তেনেকৈ আৰু এইটো শেপো আমাৰ মুভেবল অ'কে তাৰপিছত আমি আহিম ফ'ৰ্থ ষ্ট্ৰিং ৰুটত আমাৰ এইটো শেপ আছিলে হয়নে তো ইয়াত আমাৰ ডাবল ফ্লেট 7 আছিলে এ নোটটো আছিলে এইটো তো ইয়াক আমি যদি এটা আগবঢ়াই দিওঁ এইখিনিলে জাষ্ট এনেকৈও ধৰিব পাৰে গোটেইকেইটা ফিংগাৰ ইউজ কৰি পেলাই নহ'লে
এনেকৈ ধৰিব পাৰে নিজা কথা বা ফাৰ্ষ্ট ফিংগাৰ দি পেলাই ধৰিব যিটো আপোনাৰ সুবিধা হয় so this is the half diminished C the C note এটো flat 5 note G flat this is the B flat note flat 7 note তাৰ তলত এটো E flat that is flat 3 so এইগিটা হল flat half diminished shape so full diminished shape দেখালো half diminished shape দেখালো হয়নে এতিয়া মই কৈছিলো যে এটা সাসপেন্স তো what is the suspense এই সাসপেন্স তো অকল খাতে ফুল ডিমিনিশৰ ক্ষেত্ৰত এতিয়া আমি সি ফুল ডিমিনিশটো যদি আমি চাওঁ আমাৰ নোট কেটা কি হয় মনত ৰাখিব মই লিখি দিম বাৰু লগতে সি জি ফ্ল্যাট এ আৰু এটো আমাৰ ই ফ্ল্যাট নহয় নে এটোক যদি আমি চাৰিটা ফ্ল্যাট ওপৰ লৈ আহো এটো ধৰিব লাগিব যে সি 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 শার্প ডি ডি শার্প হয়নে বা ই ফ্ল্যাট হয়নে মানে ফ্ল্যাট থার্ড নোটটো পা যদি আমি আকৌ এটো ধৰো ইয়াৰ নোট কিটাও কিন্তু একে যদিও এটো ই ফ্ল্যাট ডিমিনিশ বা আমি হেতু ডি শার্প ডিমিনিশ বুলি ক'ব পাৰো যদিও এটো হয় কিন্তু ইয়াৰ নোট কিটা আৰু সি ডিমিনিশৰ নোট কিটা কিন্তু একে চাব পাৰে this is the D flat sorry E flat note হয়নে মানে flat 3 C ৰ কাৰণে তাৰ পিছত এটো আমাৰ A note this is the double flat 7 note A note এটো আমাৰ C note আৰু এটো আমাৰ আকৌ আহি গল G flat note তো একেটা নোটেই নহয় নে খালি ওৰিয়েন্টেশনটো বেলেগ হয়নে স্ক্ৰিনত চাই লব আছে মই দুটা ডায়াগ্ৰামত মই দি থৈছো হয়নে তেনেকে আকৌ যদি আমি চাৰিটা ফ্লেট ওপৰ লৈ যাও যেটো আমি ধৰিছো তো ধৰিব লাগিব এটো 1 2 3 4 ইয়াৰ পা যদি আমি ইয়ালে লৈ যাও তেতিয়া আমি পাই যাম এটো আমাৰ কি হ'ব F নহয় সৰি F sharp বা G flat হয়নে this is also same G flat এটো G flat note this is the C note এটো আমাৰ E flat note আৰু এটো আমাৰ A note একেটাই নহয় নে তো হয় তাৰ পা আকৌ যদি আমি চাৰিটা লৈ যাও 1 2 3 4 একেটাই পাম লগ চাব পাই নিজে উলিয়াই চাব পাৰে তাৰ পা আকৌ গলে আমি সি ডিমিনিশ পাই যাম ফুল ডিমিনিশ তো আৰম্ভণিতে যে মই বজাইছিলো হয়নে তো এই বস্তুখিনি ইয়াতো বুজাম okay so this is the trick of diminished full diminished ক্ষেত্ৰত আমাৰ চাৰিটা ফ্লেটৰ পিছত আমাৰ একেটা কৰ্ডেই পাওঁ যদিও নামটো বেলেগ বেস নোটটো ওপৰত ডিপেন্ড কৰি আমাৰ কৰ্ডটো নাম দিয়া হয় কিন্তু হসা কথা ক'বলৈ গলে আমাৰ একেকিটা নোটে পায় আৰু ইয়াক আমি কেনেকৈ ইউজ কৰিব পাৰিম আমি কৰ্ড চেঞ্জিংৰ ক্ষেত্ৰত কোপা কোলে মডুলেট কৰিব পাৰিম হেতু মই নেক্সট ভিডিঅত দেখাম which is going to be a very important video আমি কেনেকৈ ডিমিনিশ কৰ্ড ইউজ কৰি পেলাই আমি বিভিন্ন এটা সিম্পল কৰ্ড প্ৰগ্ৰেছনক আমি বহুত ধুনিয়া কৰি দিব পাৰোঁ খুৰিলা কৰি দিব পাৰোঁ ঠিক আছে তো চাব হেতু ভিডিও আৰু আজিটো ভিডিও চাই আপোনাক কেনেকুৱা লাগিলে কমেন্ট দিব ভাবিছো ভাল হৈছে বহুতখিনি নিজৰো ভাল লাগে কেতিয়াবা ভাল ভাল বস্তু দি পেলাই নহয় নে তো চাই থাকক RSD গিটাৰ ষ্টৰিজ আৰু সেকেন্ড পাৰ্টটো চাবলৈ নাপাহৰিব